তিনিচুকীয়া জিলাৰ লিডুৰ এগৰাকী যুৱকৰ গৃহত উপযোগী গাড়ী চোৰৰ উপদ্ৰৱ। নিশা গৃহৰ পৰাই এখন বলেৰ' গাড়ী লৈ উধাও হয় চোৰ। দুৰ্ধৰ্ষ গাড়ী চোৰৰ টাৰ্গেট তিনিচুকীয়া জিলাৰ লিডুৰ কৃষ্ণা গোৱালা নামৰ যুৱ ব্যৱসায়ী। যোৱা ৰাতি ঘৰত মই আহিলোঁ 11টাত, তেতিয়ালৈকে গাড়ীটো আছিলে। 12টাৰ পাছতো আছিলে। মই ৰাতিপুৱা শুই উঠিলোঁ যেতিয়া গাড়ীখন নাই। গাড়ীটো এক বছৰ হৈছিলে, লোৱা 1.4 বছৰ। জানুৱাৰী মাহতো মোৰ 2টা বাইক চুৰি হ'ল, এফ আই আৰ দিয়া আছিলে, গতিকে একো হোৱা নাই। মই ফাইনেন্সিয়েলি বহুত উইক হৈ গ'লোঁ। বৰ্তমান গাড়ীটো লোনত আছে, লোনততো পইচাটো দিবই লাগিব, লোনটো নামানে আমাৰ, গতিকে অৱস্থাটো বৰ বেয়া আছে। কেনেকুৱা চিচুৱেশ্যনত আমি থাকিম? ঘৰত বাউণ্ডৰি ৱাল আছে, গেট আছে, আমি কোনো চিকিউৰ নাই। আজি এনেকুৱা ঘটনা হ'ব পাৰে, কালি ঘৰত সোমাই কিনি চোৰ আমাক মাৰি কিনি আমাৰ ঘৰৰ পৰা লুটি লৈ যাব। গতিকে এইটো অনুৰোধ আছে আপোনালোকে কিবা এখন ডিচিশ্যন লওক, যেনেকৈ আমি সুৰক্ষিত থাকিম। কি গাড়ী আছিলে? গাড়ী আছিলে মোৰ বুলেৰ' জেডেলেক্স আছিলে, প্ৰাইভেট কাৰ আছিলে, মোৰ পাৰ্চনেল গাড়ী আছিলে। টকা মোৰ গাড়ীত আছিলে। যোৱা কালি মই পে'মেণ্ট পাইছিলোঁ, গ্ৰাম পঞ্চায়তত কাম কৰা পে'মেণ্ট পাইছিলোঁ 50,000 টকা। লগত মোৰ পাৰ্চ আছিলে, পাৰ্চত 5,000 টকা, আৰু মোৰ ATM ডকুমেণ্ট সব আছিলে। গাড়ীত লগতে গুচি গ'ল। ৰাতিপুৱা আমি গম পালোঁ যেতিয়া আমি থানাত কমপ্লেইন দিছোঁ, এজাহাৰ দিয়া হৈছে। পুলিচ আহিছিলে, ভেৰিফিকেশ্যন কৰিলে, কৈছে আমি তদন্ত কৰিম, খবৰ দিছোঁ, এফ আই আৰটো লঞ্চ কৰিব, আৰু কিবা এটা খবৰ পালে আমাক জনোৱা হ'ব বুলি কৈছে। মোৰ জানুৱাৰী মাহত আপোনাৰ 11 তাৰিখত এখন ৰয়েল এনফিল্ড ক্লাছিক 350 আৰু লগত পালচাৰ NS 200 চুৰি হৈছিলে। দুটা চুৰি ঘটনা হৈ গৈছে দাদা। আমি সুৰক্ষিত নহয়, আমি কেনেকৈ থাকিম আপোনালোকে কওক। যি পৰিস্থিতিত আমি থাকি আছোঁ, কালি আমাৰ ঘৰত প্ৰব্লেম হ'ব পাৰে, কেনে? আমাৰতো বেলেগ কাম নাই, চবেই কৈ থাকোঁ, গাড়ী চাড়ী লৈ ভাড়া মাৰি চলি থাকোঁ, তো এই বস্তুটো আমাৰ নাইকিয়া হৈ গ'ল, তো আমি কেনেকৈ চলিম আৰু লোনটো কেনেকৈ দিম? নিশা বাসগৃহৰ চৌহদৰ পৰা যুৱকজনৰ AS23W9272 নম্বৰৰ বগা ৰঙৰ বলেৰ' গাড়ী এখন লৈ উঠা হয় চোৰ। যুৱকজনৰ গৃহৰ পৰা এই বছৰতে কেইটামান মাহৰ পূৰ্বে চুৰি হৈছিল এখন বুলেট আৰু এখন পালচাৰ বাইক। অন্যহাতে লিডুত এই চলিত বৰ্ষটোত সংঘটিত হৈছে বহুকেইটা গাড়ী চুৰি ঘটনা। নিখুঁত এই গাড়ী চুৰৰ ঘটনাই এটা কথা স্পষ্ট কৰি দিছে যে মাৰ্ঘেৰিটা লিডু আৰু ইয়াৰ উপকণ্ঠ অঞ্চলত শক্তিশালী গাড়ী চুৰি চক্ৰ জড়িত আছে। মাৰ্ঘেৰিটাৰ পৰা ভৱানেগৰ প্ৰতিবেদন, NE India। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ Any India News ফলো কৰক আৰু ভিজিট কৰক Any India News.com।